এইফালে আমার কইনার মেকআপ চলি আছে বর্তমান, এইফালে আমার অনুপমা বা মেকআপ করে আছে, এইফালে কইনা পিছত দেখাই দিম। এইফালে রিমায় ব্লগ করেছে, সব ব্লগার লগ লাগছে, ইউটিউবার ইউটিউবার। ফটোশ্বুট হয়ে গেল, তারপরে আমিও সেকেন্ড দরা কইনা হিসাবে অকমান ফটোশ্যুট। বন্ধু বান্ধবী সকল, মমিজ ব্লগৰ অন্যতম ভিডিওলৈ আপোনালোক সকলকে স্বাগতম জনাইছো। আশা কৰিছো সকলো ভালে কুশলে আছে আৰু হেপ্পী আছে। আৰু এতিয়া ৰাতিপুৱা 6টামান বাজিছে আৰু মই ঘৰৰ পৰা খুৰাহঁতৰ ঘৰলৈ আহিছোঁ, মানে আমাৰ বিয়াৰ ৰিচেপশ্যনটো আজি হয় আৰু খুৰাহঁতৰ ঘৰতে হ'ব, পেণ্ডেলখন আছে মানে তাতে। আৰু ৰাতিপুৱাৰ পৰাই মানে ৰান্ধনি আহিবৰ কাৰণে চাকি ধূপ জ্বলাব আহিছোঁ, শৰাইখন দিম, তাৰপিছত আৰু দেখাই থাকিম দিনটো কি পাৰোঁ। আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিব লৈছোঁ, তেতিয়াহ'লে চাই থাকিব শেষলৈকে ভিডিঅ'টো, আৰু শেষত চাই পেলাই ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। ইয়াতে আহি পেলাই ৰান্ধনি ঘৰত শৰাইখন দিব, তাৰপিছত এইফালে আদা ঘৰ কৰি মই আদাখিনি খাই কম লওঁ, এইখিনি মই কৰি আছোঁ। আৰু এইফালে এতিয়া মামুৱে আমাক চাহ বনাই খুৱাব, আজি আজি আমি মামুহঁতৰ ঘৰতে মানে আছো, শুয়ে কৰোঁ চব। আৰু পোহৰৰ অলপ প্ৰব্লেম হ'ব পাৰে, ইয়াতে পোহৰটো অলপ কম হৈ আছে মানে। আৰু এইফালে আমাৰ কইনাৰ মেকআপ চলি আছে বৰ্তমান, এইফালে আমাৰ অনুপমা বা মেকআপ কৰি আছে, এইফালে কইনা পিছত দেখাই দিম ভালকৈ মুখখন, মেকআপখিনি হৈ লওক। আৰু এইফালে আমাৰ কইনাৰ লগত আহিছে মামী, আৰু এইফালে ৰীমা, আমাৰ বাইদেউ ৰীমা মুখখন নেদেখাই বোলে। এইফালে আমাৰ কেমেৰা মানে কেমেৰা কৰি আছে, আৰু এজন মান অলপ এইকেইটা অলপৰ কাৰণে আছে আৰু। কইনা ৰেডি হৈ গ'ল আৰু, চাই লওক কইনা। এতিয়া কইনাৰ মেকআপ হৈ যোৱাৰ পিছতে মই অকণমান মেকআপ কৰিবলৈ বহিছোঁ আৰু বিয়া বুলি, আৰু কেনেকুৱা লাগে ক'ব পিছত, মেকআপ কৰা হোৱাৰ পিছততো দেখিবই আৰু, কমেণ্ট কৰি পেলাই ক'ব কেনেকুৱা লাগিছে মোক। ইফালে এই দুটা ৰেডি হৈ আছে, ভিডিঅ' মই কৰি আছোঁ এতিয়া বৰ্তমান, যিহেতু মমি বিজি হৈ আছে চ' ময়ে কৰি আছোঁ। এইফালে মাহী ৰেডি হৈ আছে, আৰু এইও ৰেডি হৈ গেল, মাতো ইও ৰেডি, এইফালে ময়ো ৰেডি, মোক ইয়াতে চাওক। আজি চিম্পুলকে একদম। আৰু এইফালে আমাৰ দৰা কইনা ৰিচেপশ্যনলৈ যাব ওলাইছে, আৰু এইফালে কেমেৰামেনে ফটো মাৰি আছে মানে স্কুটিৰ লগত। ভিডিঅ' আহিছে ন,
ইফালে আমার জেঠা আসলে ঘর নমস্কার দি দিয়ক ইফালে আহিয়ে প্রথম বন্দনা পেহী আহি পালে আৰু এইখানে আছে আমার পেন্ডেল দেখাই আছো ভিতরলে আহাতেহে হ এইফালে আমার বাবু আর নয়ন শর্মা মাহন নাহে নাকি দাদা আছে আছে এইফালে আইগেরা ফুচকা খাই আছে ব্লগ এইফালে রিমায় ব্লগ করে আছে সব ব্লগার লগ লাগছে ইউটিউবার ইউটিউবার মাত পাই সময় বনাই ৰব আহি পেলাই ল'ৰাটো খুৱাই থৈ দিলো অলপ ভিডিঅ' কৰি লওঁ ৰব নহয় চিনাকি কৰিলে এইফালে আমাৰ কইনাৰ বাইদেউ এইফালে ভাইটি মই লম নালাগে এনে মই কিবা এটা চাইছো আপুনি এইটো হল দৰাৰ বয়স এইফালে আমাৰ ঘৰৰ আইতা দেখুৱাই নাছিলো আমাৰ ঘৰৰ মানে আইতা হৈ গেলে আমাৰ ঘৰৰ জেঠিমা আহি গৈছে বৌ এইফালে জেঠিমা জেঠিমা যাচোন বৌ এইফালে বৌ চব এইফালে ডাঙৰ জেঠিমা এইফালে মিনু বাইদেউ বৌ চব আহিছে আৰু বিয়া খাবলৈ চুপনি মাৰি আছে যোৱাচোন বৌ বচোন দে হয় দে মই ঘৰৰ পৰা আহিছোঁ ৰ এইফালে দৰা কইনা চব ফটো উঠাত ব্যস্ত ভাল লাগে আৰু এইফালে আমাৰ খুৰা হয় খুৰাৰ পৰা দৈ আৰু মিঠাই মানে দিয়াত ব্যস্ত হৈ গৈছে বহুত কাম কৰি আছে আজি এইবিলাক চব খুৰাৰ দায়িত্ব আৰু দৈ মিঠাইখিনিৰ দায়িত্ব খুৰাৰ মনোহাত
জেঠিমা হয় এইফালে মাহী বহি আছো এইফালে থাকলো গোটেইবিলাক বহি আছো আৰু অকণমান ড্ৰেছ লৈছো মানে পৰি বিকাই গৈছে আৰু ঘৰৰ পৰা অহা যোৱা কৰোঁতে কৰোঁতে বিয়া খালো মানে খানা বহুত ভাল হৈছে মই তাৰমানে নিৰামিষ খাইছো খানা ভাল হৈছে বুলি কৈছে সোৱাদ হৈছে তাতে মানুহ বহুত হৈছে খুবেই ভাল লাগিছে दरा कोइना पज दी पूरा फोटो उठी आसे लास्ट समय सब मानु सानु गल दुए जन मानु आही आसे आरो शेष होइसे आरो मोटामुटी रिसेप्शन আৰু এতিয়া দৰা কইনা ফটো শ্বুট হৈ গ'ল তাৰপিছতে আমিও ছেকেণ্ড দৰা কইনা হিচাপে অলপমান ফটো শ্বুট কৰিলোঁ আৰু পজ দিলোঁ মানে প্ৰথমবাৰৰ কাৰণে এনেকৈ ফটো উঠিছোঁ ভাল লাগিছে ফটোখিনি উঠি পেলাই
আৰু এই ফটোবিলাক পিছত আপোনালোকক দেখাম বাৰু অন্য এটা ভিডিঅ'ত ফটোবিলাক যিহেতু অলপ দেৰিকৈ পাম আমি তাৰপিছত এটা বেলেগ ভিডিঅ' বনাম আৰু ফটোখিনি অকল আৰু এতিয়া এইফালে আমাৰ পিকুমনি হ'ব ফটোশ্বুট ইয়াতে ফটো মাৰিব তাক ফটোশ্বুট হ'ব এতিয়া আমি তাৰ পৰা আহিলোঁ দৰা কইনা অহা নাই আৰু মানুহ আছে আহি আছে অলপ এটা দুটাকে এক দুখনমান ফটো উঠাই লওঁ আমাৰ কেমেৰামান থাকোঁতে ধুনীয়া খুব ধুনীয়া ফটো মাৰে বহুত ভাল লাগিলে যে ফটো মাৰি পেলাই ফটোবিলাক আপোনালোকক দেখাব নোৱাৰিম পিছত কেতিয়াবা দেখাম বাৰু হেল্ল' এভৰিওৱান আৰু এতিয়া ৰাতি হৈছে 9:30 বাজিলে পাৰ্টি শেষ হ'ল আৰু মানে আমাৰ আৰু অলপ চলপ মানুহ আহি আছে ভাইটিৰ অফিচৰ মানুহখিনি আহিছিল অলপ আগত কৰ বোলে মানে সিহঁত তাতে আছে চব ঘৰৰ মানুহবিলাক মই ঘৰতে আছোঁ বৰ্তমান আহিছে অলপ আগতে মোৰ অভি সুধিছে বোলে বহুত সেইকাৰণে গুচি আহিলে আৰু আমিকেইটা আছোঁ ইয়াতে আৰু অলপ পিছতে ভাত পানী খাই অলপ আৰু শুই যাম আৰু আজি ভিডিঅ'টো মই ইয়াতে কৰিবলৈ লৈছোঁ ভিডিঅ'টো চাই কেনে বোলে জনাব আৰু যদি ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে বাই বাই আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে